নমস্কাৰ, জ্ঞানদাপনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি নৱম শ্ৰেণী গতি পাঠৰ পিছৰ খণ্ড লৈ আহিছোঁ। এইটো খণ্ডত আমি লেখৰ যোগেদি গতি বৰ্ণনাৰ বিষয়ে পঢ়াইছিলোঁ। তাৰ আমি কিছু প্ৰথমৰ দূৰত্বৰ সময় লেখ কিদৰে কিছু আমি উপস্থাপন কৰিব পাৰি তাৰ বিষয়ে আলোচনা কৰিছোঁ। এতিয়া আমি বেগ সময় লেখ, বেগ আৰু সময়ৰ লেখ কিদৰে আমি কিছু আমি উপস্থাপন কৰিব পাৰিম তাৰ বিষয়ে আলোচনা কৰিম। এতিয়া যদি চাওঁ, সৰলৰেখাৰে গতিশীল বস্তু এটাৰ যদি সময় সাপেক্ষে বেগৰ পৰিৱৰ্তন আমি কিছু বেগ সময় লেখৰ সহায় প্ৰকাশ কৰিব পাৰোঁ। ঠিক আছে, যদি বস্তুটোৱে সুষম বেগেৰে যদি গতিশীল কৰে, তেনে তাৰ যদি সুষম বেগেৰে যদি গতিশীল কৰিছে, তেন্তে তাৰ যদি লেখডাল কোনো ধৰণৰ কিছু পৰিৱৰ্তন পোৱা নাযায়। ধৰা হ'ল, আমি এখন তালিকা ল'ব বিচাৰিছোঁ য'ত আমি কিছু সময় আমি কিছু ছেকেণ্ডত লৈছো, সময় আমি ঘণ্টাত লৈছো, আৰু এইপিনে বেগ বেগ আমি কিলোমিটাৰ বেগ আমি কিলোমিটাৰ পাৰ আৱাৰ লোৱা হয়। ঠিক আছে, ধৰা হ'ল এখন গাড়ীয়ে প্ৰথম ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব নহয়, বেগ ধৰিলো 40 কিলোমিটাৰ পাৰ আৱাৰ। মানে প্ৰথম ঘণ্টাত তেওঁৰ গাড়ীখনৰ যিটো বেগ হৈছে 40 কিলোমিটাৰ পাৰ আৱাৰ। যদি পিছৰ ঘণ্টা যদি চাওঁ, পিছৰ ঘণ্টাও তেওঁৰ গাড়ীখনৰ বেগ কিছে কোনো ধৰণৰ পৰিৱৰ্তন হোৱা নাই, সুষমভাৱে কিছে গৈ আছে 40 কিলোমিটাৰ পাৰ আৱাৰ। 3 নম্বৰ ঘণ্টাটো কিছে তৃতীয় ঘণ্টাটো কিছে 40 কিলোমিটাৰ পাৰ আৱাৰ, আৰু 4 নম্বৰ ঘণ্টাটো কিছে 40 কিলোমিটাৰ পাৰ আৱাৰ হৈ আছে। এতিয়া আমি যদি লেখ এটা যদি অংকন কৰোঁ, এক্স ৱাই অ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ, এইখিনি হ'ল সময় এইখিনি হ'ল ঘণ্টাত প্ৰকাশ কৰিছোঁ। আৰু এইপিনে আমি চাওঁ 10, 20, 30, 40, 50, এইখিনি হ'ল আমাৰ বেগ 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 আমি কিলোমিটাৰ পাৰ আৱাৰত প্ৰকাশ কৰা হৈছে। এতিয়া আমি যদি এই তালিকাখনৰ বিন্দুখিনি আমি এই লেখবিলাক যদি বহাওঁ, তেতিয়া আমি পাম, প্ৰথম যদি চাওঁ 140, মানে প্ৰথম ঘণ্টাত যোৱাৰ যিটো প্ৰথম ঘণ্টাত গাড়ীখনৰ বেগ 40 আছিলে, প্ৰথম আহিলে এইটো বিন্দু। নেক্সট পিছৰ যদি চাওঁ, পিছৰ ঘণ্টাটো কিছে গাড়ীখনৰ বেগ কিছে 40 কিলোমিটাৰ আছে, 240, গতিকে 2 সেইটো আহিব 40। নেক্সট পিছৰ যিটো 3 নম্বৰ ঘণ্টা আছিলে, সেইটো ঘণ্টা কিছুমান 40 গৈছে, ইয়াতো হ'ব 340। আৰু এই যদি বিন্দু আমি লগ লগাওঁ, লগ লগাই লাগিছে আমি এডাল সৰলৰেখা পাম, যিডাল সৰলৰেখা পিছে এক্স অক্ষ সমান্তৰাল হৈছে। ঠিক আছে, এক্স অক্ষৰ সমান্তৰাল। যদিহে আমি ইয়াৰ পৰা এইটো ক'ব পাৰোঁ যে সুষম বেগেৰে গতিশীল বস্তু এটাৰ লেগডাল পিছে এক্স অক্ষৰ সমান্তৰাল হ'ব। এতিয়া যদি ইয়াত আমি ধৰিলোঁ দুটা বিন্দু লৈ ল'লোঁ, এইটো এ আৰু এইটো বি, এই এ আৰু বি বিন্দু যদি চাওঁ, ইয়াৰ আবুঢ়া অংশ কালি চাওঁ, ইয়াৰ এ বি এইখিনি আবুঢ়া অংশৰ কালি, গতিকে এই যিখিনি আবুঢ়া যিখিনি অংশ, এই অংশখিনিয়ে হ'ব গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব মান বা শৰণমান নিৰ্দেশ কৰিব। গতিকে ইয়াৰ যদি আমি ইয়াৰ এই এ বি চি ডি ইয়াৰ যিখিনি কালি, এই কালি অংশই হ'ব অতিক্ৰম কৰা দূৰত্ব। যদি আমি ধৰা হ'ল এইটো ধৰালোঁ আমি টি ওৱান সময়ত কিছে এ বিন্দু পাইছেগৈ, আৰু এইটো হ'ল টি টু বিন্দুত কিছে এইটো বি বিন্দুত উপস্থিত হৈছিলেগৈ। ঠিক আছে, গতিকে ইয়াৰ যদি আমি অতিক্ৰম কৰা দূৰত্ব উলিয়াব যাওঁ, অতিক্ৰম কৰা দূৰত্ব যদি উলিয়াওঁ এছ, এছ মানে হ'ল অতিক্ৰম কৰা দূৰত্ব, যিহেতু এইটো এটা আয়তক্ষেত্ৰৰ কালি হয়, আয়ত হৈ আছে, গতিকে আমি ইয়াৰ আয়তৰ যদি কালি যদি চাওঁ, তেনে আমি কিছে দিশ পূৰণ প্ৰস্থ পূৰণ কৰিলে হ'ব। ঠিক আছে, ধৰিলোঁ এতিয়া আমি এতিয়া ইয়াত যদি চাওঁ, ইয়াত আমি প্ৰস্থ যদি ল'ব বিচাৰোঁ এ বি ল'ব পাৰোঁ, কিছে ডি চি ল'ব পাৰোঁ, বা দিশ যদি ল'ব বিচাৰোঁ এ ডি আৰু বি চি যিকোনো ল'লে হ'ব। ধৰিলোঁ আমি কিছে এইটো এ ডি ইনটু ডি চি ল'ব, ঠিক আছে, ইকুৱেল
এডি ইকুয়াল মান কেন পাইছো, 40 কিলোমিটার পার আওয়ার বুলি পাইছো আমি, 40 কিলোমিটার পার আওয়ার। কিন্তু ডিসি যদি চাও, ডিসি যদি সময়ৰ পার্থক্য গ্রহণ দিছে, ডিসি কাৰণে সময় হৈ কিমান, টি টু মাইনাস টি ওয়ান, ইয়াৰ সময় পার্থক্য হ'ব টি টু মাইনাস টি ওয়ান। এইদৰে কিছে আমি এই ইয়াৰ এই যে লেগডালৰ পৰা কিছে গাড়ীখনে বা যিকোনো বস্তুটোৱে কিছে অতিক্ৰম কৰা দূৰত্ব মান নিৰ্ণয় কৰে। এইটো এছ মানে হ'ল দূৰত্ব, দূৰত্ব মান নিৰ্ণয় কৰিব পাৰি। সুষমভাৱে গতিশীল গতিশীল গাড়ী এখনৰ বেগ সময়লে, গাড়ী এখনৰ বেগ সময়, বেগ সময় লেখ। ঠিক আছে, ইয়াৰ পাছত আমি যদিহে সময় সাপেক্ষে যদি বেগৰ মানটো যদি সুষমভাৱে যদি ত্বৰিত হয়, মানে সুষমভাৱে যদি বাঢ়ি বাঢ়ি যদি গৈ থাকে, যিটো ইয়াত বেগৰ যদি মানটো চাওঁ, কিছু ইয়াত কোনো বেগৰ ডিফাৰেঞ্চ নাই, মানে জিৰ' ইয়াৰ পৰা, ইয়াত 40 আছে, ইয়াত 40 আছে, গতিকে ইয়াত বেগৰ ডিফাৰেঞ্চ নাই। যদি আমি অন্তিম আৰু প্ৰাৰম্ভিক আৰু অন্তিম বেগৰ যদি পাৰ্থক্য আমি পোৱা নাযায়, মানে ইয়াৰ মানটো জিৰ' গতিকে ইয়াত কিছু ইয়াত কোনো ধৰণৰ ত্বৰিত হোৱা নাই, মানে ত্বৰণৰ মানটো আমি কিছু জিৰ' পাম। যদিহে গাড়ীখনৰ সময় সাপেক্ষে যদি ইয়াৰ বেগৰ মান যদি বাঢ়ি যায়, তেন্তে আমি ইয়াৰ কি ধৰণে হ'ব চোৱা। এবাৰ আমি বেগ সময় লেখ অংকন কৰিব যাওঁ, যাতে আমি কিছু সুষমভাৱে ত্বৰিত হোৱাৰ গাড়ী এখনৰ লেখ আমি কিদৰে প্ৰকাশ কৰিব পাৰিম বেগ সময় লেখৰ সহায়ত। ধৰা হ'ল আমি এখন তালিকা ল'লোঁ, সময় ল'লোঁ ছেকেণ্ডত, আৰু বেগৰ মানটো ল'লোঁ মিটাৰ পাৰ ছেকেণ্ড। ধৰিলোঁ জিৰ' ছেকেণ্ড সময় ল'লোঁ আমি, জিৰ' 5 10 15 20 25 30। এই সময় সাপেক্ষে, এই সময় সাপেক্ষে ইয়াৰ বেগৰ মানটো আমি ধৰি ললোঁ, ইয়াত 0 to 0 মিটাৰ পাৰ ছেকেণ্ড হ'ব বেগ। এইটো হ'ল ধৰি ললোঁ আমি 10 মিটাৰ পাৰ ছেকেণ্ড। ঠিক আছে, এইটো 20 30 40 50 60। ঠিক আছে, ইয়াৰ যিটো সময় সাপেক্ষে, যিটো সময়ৰ যিটো অন্তৰালত কিছে বেগৰ মানটো কিছে সুষমভাৱে ইয়াত কি হৈছে, বৃদ্ধি হৈ গৈ আছে। ঠিক আছে, এতিয়া আমি ইয়াৰ যদি এটা লেখত যদি অংকন কৰোঁ, জিৰ' পইণ্ট এইটো আহিব, সময় 5 10 15 20 25 30, এইপিনে আমাৰ এইটো হ'ব সময় আমাৰ ছেকেণ্ডত, সময় ছেকেণ্ডত লোৱা হৈছে। আৰু এইফালে আমি কিছে এইটো ৱাই অক্ষ, এইপিনে আমি ল'ম এতিয়াৰ বেগৰ মান মিটাৰ পাৰ ছেকেণ্ডত। গতিকে এইটো আহিলে 10 20 30 40 50 60 70, এইখিনি মান হ'ল বেগ মিটাৰ পাৰ ছেকেণ্ড। ঠিক আছে, ইয়াত যদি এই মানখিনি ইয়াত যদি বঢ়াওঁ, তেন্তে আমি পাম 0 to 0 হ'ব, 5 5 কিমান হ'ব, 5 10 5 10টো আমি বঢ়াইছোঁ, 5 10টো এইটো পইণ্টে হ'ব। তাৰপৰা নেক্সট 10 20 এইটো পইণ্ট, 15 30 এইটো পইণ্টে হ'ব, নেক্সট 20 20 40 এইখিনি হ'ব ধৰি লৈছোঁ।
25 50 আছে 25 50 আৰু 30 60 30 60 30 ছেকেণ্ডত অতিক্ৰম কৰা দূৰত্ব 30 ছেকেণ্ডত গাড়ীখনৰ বেগ হৈছিলে 60 মিটাৰ পাৰ ছেকেণ্ড আমি এই পইণ্টখিনি আমি যদি লগ লগাই দিওঁ তেন্তে কিছু আমি এডাল সৰল ৰেখা পাম এডাল সৰল ৰেখা পাইছোঁ গতিকে এইডাল হ'ল আমাৰ এই লেগডাল হ'ব সুষম ত্বৰণে গতি কৰা গাড়ী এখনৰ বেগ সময় লেগ এই লেগডাল হ'ব আমাৰ চিত্ৰ সুষম ত্বৰণেৰে সুষম ত্বৰণে গতি কৰা গাড়ী এখনৰ গাড়ী এখনৰ গাড়ী এখনৰ বেগ সময়লে বেগ বেগ সময় লেখ ঠিক আছে সুষম ত্বৰণে গতি কৰা গাড়ী এখনৰ বেগ সময় লেখ এতিয়া আমি ইয়াৰ যদি কিছে দুটা আমি বিন্দু লৈ ল'লোঁ দুটাৰ ইয়াৰ এজনী গাড়ীখনৰ যদি অতিক্ৰম কৰা দূৰত্ব যদি আমি মান যদি উলিয়াব বিচাৰোঁ ধৰাহ'ল আমি দুটা বিন্দু লৈ ল'লোঁ এই দুটা বিন্দুকে লৈ লৈছোঁ এইটো এ বিন্দু এইটো বি বিন্দু লৈ লৈছোঁ গতিকে এই যিটো অংশ এই অংশটোৱে যিটো আগুৰা অংশ এই আগুৰা অংশই হ'ব কি হ'ব আমাৰ সেই সময় কাৰণে কৈছে গাড়ীখনে অতিক্ৰম কৰা যিটো দূৰত্ব মান পাম ধৰিলোঁ এ বি চি ডি যদিহে আমি এইটো এ বিন্দুৰ পৰা এই যিটো যিটো এ বিন্দুৰে যদি বহাই দিওঁ তেন্তে কৈছে ই এইখিনি কাটিব এই কটা বিন্দুৰে আমি কি ল'লোঁ ডি ল'লোঁ গতিকে আমি ইয়াত যদি ইয়াৰ কালি যদি দূৰত্ব যদি নিৰ্দেশ কৰিব হ'লে আমি কৈছে এছৰ সহায়ত প্ৰকাশ কৰা হয় গতিকে এছ হ'লে কি হ'ব ইয়াৰ গোটেইটো এ বি চি ডি এই গোটেইখিনি অংশৰ যিটো কালি সেই কালিটো হ'ব কি হ'ব আমাৰ যিটো মানে এই সময়ত গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব মান নিৰ্ণয় কৰিব পাৰিম ঠিক আছে এ বি চি ডি মানকেইটা মান সলনি কৰি লৈছোঁ এ বি এইটো চি এইটো ডি এইটো ডি এইটো ই ল'লোঁ ঠিক আছে এই এইকেইটা সময় আমি কিছু ইয়াত টি ওৱান লৈ ল'লোঁ ইয়াৰ কিছু এইটো টি টু সময় লৈছোঁ ইয়াৰ যদি অতিক্ৰম কৰা যদি দূৰত্ব যদি চাব যাওঁ তেতিয়া আমি কি হ'ব এ বি চি ডি ই ইৰ কালি হ'ব ইয়াৰ যিটো কালি মান পাম যিটো এ বি চি ডি যিটো চতুৰ্ভুজ আছে এ বি চি ডি ই এই যিটো চতুৰ্ভুজ আছে এই চতুৰ্ভুজৰ কালিয়ে হ'ব কি হ'ব অতিক্ৰম কৰা যিটো দূৰত্ব মান আমি উলিয়াব পাৰিম যিটো কিছু আমাৰ সুষম ত্বৰণে গতি কৰা গাড়ী এখনৰ বেগ সময় লেখৰ পৰা আমি কিছু অতিক্ৰম কৰা দূৰত্ব মান উলিয়াব পাৰিম ইয়াত যদি চাওঁ ইয়াৰ আমি এইটো ভাগ কৰি ললোঁ এইটো ইয়াৰ কালি আমি অংশৰ এইটো এ বি চি কৰি ললোঁ এ বি চি কালি প্লাছ আৰু এ চি ডি ই কালি এ চি ডি ই কালি গতিকে আমি এইটো পালোঁ ত্ৰিভুজৰ কালি আৰু এইটো হ'ব কিছু আমাৰ আয়তৰ কালি গতিকে আমি ত্ৰিভুজৰ কালি আৰু আয়তক্ষেত্ৰৰ কালি আমি নিৰ্ণয় কৰিব পাৰিম ইয়াৰ পৰা আমি চাওঁ যদিহে আমি ত্ৰিভুজৰ কালি যদি উলিয়াব লগা হয় ত্ৰিভুজৰ কালি সেইটো হৈছে আমাৰ হাফ ইনটু ভূমি পূৰণ উচ্চতা গতিকে ইয়াত কিছে ভূমি কি আছে আমাৰ এ চি আছে পূৰণ বি চি প্লাছ
কালি, এ চি ডি ই কালি মানে আয়তৰ কালি। আয়তৰ কালি আমাৰ কিছু এইটো প্ৰস্থটো এ চি, বা আমি ডি ই ললেও হল, যিটো আমি ডি ই সময় সাপেক্ষে আমি সময়টো কি হৈছে টি টু মাইনাছ টি ওৱান ৰাখিব পাৰিম, গতিকে আমি ডি ই লিখিব পাৰিম। আৰু যিটো দিশটো কি হব এ ই, গতিকে আমি ইয়াৰ কালি হব যিটো আয়তৰ কালি কি হৈছে দিশ পূৰণ প্ৰস্থ হয়, গতিকে আমি ইয়াৰ এ ই পূৰণ ডি ই লিখিব পাৰিম। গতিকে এই ইয়াৰ সহায়ত আমি কি উলিয়াব পাৰিম, গাড়ীখনে অতিক্ৰম কৰাৰ দূৰত্ব আমি এই লেগডালৰ পৰা উলিয়াব পাৰিম। এইটো আছিলে আমাৰ সুষম ত্বৰণে গতি কৰা গাড়ী এখনৰ বেগ সময় লেখ। যদি সেই গাড়ীখনৰ যদি সুষম নহয়, মানে কি হৈছে বাঢ়িছে কমিছে এইটো চাওঁ কেনেকুৱা ধৰণৰ লেখ হয়। আমি যদি ধৰি লওঁ আমি এখন সময় আৰু তাৰ বেগৰ এখন তালিকা ল'ব বিচাৰিছোঁ, সময় ছেকেণ্ডত ল'লো আৰু বেগ মিটাৰ পাৰ ছেকেণ্ড। ধৰি লওঁ আমি সময় যিটো অন্তৰালটো 2, 4, 6, 8, 10, 12, সময় অন্তৰালটো হৈছে সমান সমান লৈছোঁ, কিন্তু সমান সমান সময় অন্তৰালত যদি বেগৰ মান কিছুমান আমি লৈ লৈছোঁ, জিৰ' হ'ব, এইটো 3, 7, 3, 7, এইটো 8 ল'লো, তাহলে এইটো কি আকৌ এইটো ল'লো আমি 5, 5, 3, তো আকৌ বাঢ়ি গৈছিল ধৰি লওঁ, ইয়াৰ মানটো 10 ছেকেণ্ডত ইয়াৰ বেগৰ মানটো লৈ ল'লোঁ 12, এইটো 15, ঠিক আছে। যদি আমি লেখত যদি বঢ়াব চেষ্টা কৰোঁ, ধৰি লওঁ সময়খিনি আমি কি আছে এইটো সময় 0, 2, 4, 6, 8, 10, 12, এইখিনি হ'ল আমাৰ সময়। সময় আমাৰ কিহত লোৱা হৈছে ছেকেণ্ডত লোৱা হৈছে। আৰু এইপিনে আমি কি আছে বেগৰ মানটো ল'লোঁ, বেগৰ মানটো আমি লৈছোঁ 0, 2, 3, 6, 9, 9, 2, 4 কে লৈছোঁ, 2, 4, 6, 8, 10, 12, 14, 16, ৱাই, আৰু এইডাল হ'ব এক্স। আৰু এইখিনি হ'ব বেগ। বেগ আমি কিহত লৈছোঁ মিটাৰ পাৰ ছেকেণ্ডত লৈছোঁ। এই পইণ্টখিনি আমি যদি বঢ়াব চেষ্টা কৰোঁ 0 to 0 হ'লে 2, 3, তেন্তে পইণ্টটো আমি এইখিনিতে পাম 2, 3, তেন্তে আৰু নেক্সট পইণ্ট 4, 8, 4, 8, এইখিনিত আহিব 4, 8, তাৰপিছত আহিলে 6, 5, 6, 5, 6, 5 পইণ্টটো আমি এইখিনিতে পাম 6, 5, 8, 3, 8, 3 দেখিলে পাম নেক্সট 10, 12, 10, 12টো ওপৰলৈ যাব, এইখিনি আমাৰ 10, 12টো পইণ্টটো আছে ধৰি লৈছোঁ। তাৰপিছত 12, 15, 15 পইণ্টটো দেখি যাব ধৰিছোঁ। ইয়াত যদি আমি লেগডাল যদি লগ লগাব চাওঁ, তেনেহ'লে কি আছে এইধৰণে ওপৰলৈ উঠি গ'ল, তাৰপৰা কিছু আমাৰ বেগৰ মানটো কি হৈছিলে কমি আহিলে, পুনৰ আকৌ বাঢ়ি গৈছে, বাঢ়ি গৈছে, বাঢ়ি গৈছে। গতিকে এই ইয়াৰ লেগডাল যদি আমি চাওঁ, তেন্তে কি হৈ গৈছে যদি সময় অন্তৰালত কিছু ইয়াৰ যিটো বেগৰ মানটো কিছু এবাৰ বাঢ়িছে, এবাৰ কমিছে, এবাৰ বাঢ়িছে, গতিকে ইয়াৰ কিছু কোনো ধৰণৰ ইয়াৰ ত্বৰণৰ কিছু সুষমভাৱে বৃদ্ধি হোৱা নাই। গতিকে ইয়াত আমাৰ এই লেগডাল হ'ব ইয়াত আমাৰ বিষম ত্বৰণেৰে বিষমভাৱে তৰিত, বিষমভাৱে তৰিত, বিষমভাৱে তৰিত বস্তু এটাৰ, বস্তু এটাৰ
বেগ সময় লেখ, বেগ সময় লেখ। ঠিক আছে, এইখিনি আমাৰ কিছে লেখৰ যোগেদি আমি গতি বন্যাৰ আমি কিছে বেগ সময় লেখ দেখ কৰিব পাৰোঁ।